नमस्कार, आज विश्व मातृ दिवस उपलक्षे मैं मोर आईर लगते आनर आई सकललयो मोर सश्रद्ध प्रणाम जनाइछो। एई दिवस आसलते बछरर प्रतिटी दिनेई हय, बछरर प्रतिटो दिनेई आमी आमार आईक मनत पेलाओ। विश्व मातृ दिवस उपलक्षे रचित मोर कवितार शिरोनाम মই নহলো মোৰ আইৰ দৰে। কাহিলি পুৱাতে উঠি বাহী ঘৰ বাহী চোতাল সাৰি, পিতাই লৈও থৈ পানী এঘটি, গোসাঁই ঘৰত জ্বলাবলৈ বন্তি গছি, আই ক'ত পোৱা তুমি ইমান শকতি? ঢেঁকীশালত ধান বানি দূৰৈৰ পুখুৰীৰ পৰা আনিবলৈ পানীৰ কলচি, এদিনো কোৱা নুশুনিলোঁ ভাগৰ লাগিছে বুলি। খৰিৰে আখলত ভাত ৰান্ধি থৈ তাঁতশালত বহিছিলা, পৰিয়ালৰ বাবে খোৱা বোৱা সকলো যতনাই থৈ, আমিও যে যাব লাগিব পঢ়াশালীলৈ। বাৰিষা আহিলে তোমাৰ শ্ৰম দুগুণে বাঢ়ে, ভূই ৰুই মাছ মাৰি কেতিয়াও পোৱা নাই তুমি অকণো আমনি। শীতৰ ৰাতি এপৰলৈ মৰণাৰ খেৰ জোকাৰি ভোগালীৰ বাবে কৰি যোৱা কিমান যে প্ৰস্তুতি, তোমাৰ হাতৰ ব্যঞ্জনৰ তৃপ্তি ক'তো বিচাৰি পোৱা নাই আজি কুপতি। তোমাতেই লুকাই আছে সেই অফুৰন্ত শক্তি। মাঘৰ শেষত ফাগুন অহাৰ পৰত মাহ বেহাৰ তুলিবলৈ তোমাৰেই প্ৰয়োজন, বহাগৰ গামোচাখনো তোমাৰেই সৃষ্টি। আয়ো নিজান পৰত তাকে আছো ভাবি, মই দেখোন তোমাৰ দৰে নাপালোঁ শকতি। বাৰীৰ শৌচবোৰৰ বীজ তুমিয়েই ৰাখিছিলা সাঁচি, সময়ত পিতাইক উলিয়াই দি লভিছিলা পৰম তৃপ্তি। আজি মোৰ উপলব্ধ তোমাৰ দৰে নোৱাৰিলোঁ হ'ব, সেয়ে তোমাৰ শকতিলৈ যাচিছোঁ প্ৰণাম সহস্ৰ। ধন্যবাদ।